હેલો એવરીવન, વેલકમ ટુ મા નેક્સ્ટ વિડિયો. તો આજે લઈ આવીશું ગાહોરી ભાત, ગાહોરી બંધાકોબી আৰু বাহৰ গাজ আৰু ইফালে লাইহাক বইল, সৰি লাইহাক বইল নহয় লাইহাক ভাজি, আৰু ইফালে পিঁয়াজ, আৰু ইফালে আমাৰ সকলোৰে বৰ বৰ ভোট জলকীয়া. বলক, গাহৰিৰ পিচ চাওক. গাহৰি লাইশাক খাম ভাবিছিলোঁ, কিন্তু গাহৰি লাইশাক নাখালোঁ, লাইশাকটো ফ্ৰাই কৰি খালোঁ. ভোট জলাৰ ইমানেই দাম বাঢ়িছে মাৰ্কেটত, ভোট জলা 20 টকাৰ অকল 3টা দিয়ে, ক'বা আৰু. মানে মই লাইশাকখিনি কাটা নাই, লাইশাকখিনি মই গোটা গোটাকৈ দি দিছোঁ. বাহিৰৰ পৰা পুৰা আৱাজ আহি আছে, বাহিৰৰ আৱাজবোৰ ইগনোৰ কৰিব দেই. গাহৰি খাই ভাল পাওঁ, কিন্তু কথাটো কি হৈ যায়, দুপিচ গাহৰি খোৱাৰ লগে লগে মনটো ভৰি যায় একদম. তো বন্ধাকবি বন্ধাকবি বাগাজ আৰু গাহৰি আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ, মই আগত কেতিয়াও খোৱা নাছিলোঁ. বোলো ব'ল আজি ট্ৰাই কৰি চাওঁ বন্ধাকবি গাহৰি আৰু বাহৰ গাজ.
গাহৰিটো কি কৰিব, গোটাকে আনিব বজাৰৰ পৰা, যিমান আনে 1 কিলো আনে, 0.5 কিলো আনে, মইতো 100 টকাৰে আনো, গোটাকে আনিব, গোটাকে আনি বইল কৰিব, বইল কৰি লৈ নিজৰ ইচ্ছামতে পিচ কৰি কিনে কাটি ল'ব, তাৰপিছত বনাব। তাহাঁতে কাটি দিলে কি হৈ যায়, পিচটো মানে নিজৰ মনৰ পচন্দৰ নহয়, সেইকাৰণে মই তেনেকৈ আনো আৰু বইল কৰি কিনে কাটি লওঁ। লাস্ট বাইট, চ' হৈ গ'ল মোৰ ভাত খাই, আকৌ লগ পাম মোৰ নেক্সট এটা ব্লগত, বাই বাই, তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, অলপমান মৰম দিব, বাই বাই, লাভ ইউ অল।